Hello guys, আপোনালোক সকলোকে মোৰ YouTube চেনেল TNA মানে টেক নিউজ ইন এছামিছত স্বাগতম জনাইছো। মোৰ নাম মিন্টু শৰ্মা। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ঠিক আছে, তো মই আপোনালোকক এটা কথা কওঁ আজি। আপোনালোকে জনাব পাৰিব আপুনি যোৱা মাহত ক'ত গৈছিলে, কোনখিনি ঠাইলৈকে গৈছিলে, কি ঠাই ভিজিট কৰিছিলে, মনত আছে আপোনাৰ? থাকিবও পাৰে, নাথাকিবও পাৰে এক্সেক্টলি। ঠিক আছে, কিন্তু আমাৰ মোবাইলত এণ্ড্ৰইড হেণ্ডছেটৰ কথা কৈছোঁ, এনেকুৱা এটা ফিচাৰ্ছ আছে গুগল মেপত যাৰ সহায়ত আমি জানিব পাৰোঁ যোৱা মাহৰ এক্সেক্টলি সেই ডেটত সেই পাৰ্টিকুলাৰ সময়ত আমি ক'ত আছিলোঁ, কোনখিনি ঠাইৰ পৰা কোনখিনিলৈকে গৈছিলোঁ, এই বস্তুটো আপুনি ট্ৰেক কৰিব পাৰে। ঠিক আছে, তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব সেইটো মই ষ্টেপ বাই ষ্টেপ আপোনালোকক মোবাইলত দেখাই দিছোঁ। ঠিক আছে, প্ৰথমতে আপুনি কি কৰিব, নিজৰ মোবাইলৰ গুগল মেপলৈকে যাব। ঠিক আছে, গুগল মেপ আপুনি খুলি ল'লে। গুগল মেপ খোলাৰ পিছত আপুনি চাব য'ত আপোনাৰ মেইল আইডি লগ ইন কৰা আছে, ওপৰত চাওক চাৰ্চ হিয়াৰ অপশ্যন আছে, য'ত আপুনি টাইপ কৰি নিজৰ লোকেশ্যন বা বেলেগ লোকেশ্যনৰ কথা আপুনি চাৰ্চ কৰিব পাৰে। তাৰ ছাইডত চাওক মাইক্ৰফোনটোৰ ঠিক ছাইডত আপোনাৰ মেইল আইডি লগ ইন হৈ আছে, তো তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপুনি তললৈ যাব। ইয়াতে চাওক ইয়ৰ টাইম লাইন বুলি বস্তু এটা আছে, দেখিছে? ইয়ৰ টাইম লাইন। তো ইয়ৰ টাইম লাইনত আপুনি ক্লিক কৰক। ইয়াতে লোডিং হ'ব। তাৰপিছত ইয়াতে চাব, স্পেচিয়েলি আজি মই যোৱা নাই ক'তো, সেইকাৰণে দেখুওৱা নাই, আৰু মোৰ GPS অফ আছে, গতিকে আপুনি টু ডেট ক্লিক কৰিব। ইয়াতে চাওক এইটো মাহৰ কোনটো ডেটত মই গৈছিলোঁ, ক'ত গৈছিলোঁ, সেইটো ক্লিয়াৰলি ইয়াত শ্ব' কৰি আছে। ঠিক আছে, ছাপ'জ মই চাব বিচাৰোঁ যে 13 তাৰিখে ক'ত গৈছিলোঁ। ঠিক আছে, 13 জুলাইত মই 13 জুলাই ক্লিক কৰিলোঁ। ইয়াতে চাওক এইটো দেখাই দিলে কি ঠাই মই ভিজিট কৰিছিলোঁ। ঠিক আছে, ইভেন মেপতো শ্ব' কৰিব মই সেই তাৰিখত কোনটো লোকেশ্যনত আছিলোঁ। ঠিক আছে, 13 জুলাইত। ঠিক তেনেকৈ আপুনি 14ৰো চাব পাৰে। 14তো মই একে লোকেশ্যনত আছিলোঁ, মোৰ ঘৰ হয় ইয়াত, এইটো মোৰ ঘৰৰ এড্ৰেছ, চ' মই এইটো লোকেশ্যনত আছিলোঁ। কিন্তু এই ফিচাৰ্ছটো ইউজ কৰিবৰ কাৰণে আপুনি আপোনাৰ মোবাইলৰ GPSটো অন ৰাখিব লাগিব। তেতিয়া কি হ'ব, গুগল মেপে আপোনাৰ ডে টু ডে যিটো এক্টিভিটি আছে, আপুনি ক'ত আছিলে ক'ত নাই, এইটো বস্তু ট্ৰেক কৰিব পাৰিব। হয়নে ইণ্টাৰেষ্টিং কথা? এনেকুৱা ধৰণৰ আৰু ইণ্টাৰেষ্টিং কথা জানিবলৈ, টেকনিকেল নলেজ ল'বৰ কাৰণে আপোনালোকে মোৰ চেনেলটো চাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব কৰক, ভিডিঅ'বোৰ লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। আজিলৈ আহোঁ, নমস্কাৰ।